প্ৰকাশিত কৃপাময় ৰামচন্দ্ৰ দয়াময় কৌশল্যা হিতকাৰী হৰষিত ত্ৰিভুৱন মুনি ঋষি দেৱগণ অদ্ভুত ৰূপে মনোহাৰী লোচন অভিৰাম তনুজেন ঘনশ্যাম স্বয়ং আয়ুধ ভুজচাৰী বনমালা ভূষণ পদ্মজেন লোচন অপৰূপ শোভা জ্যোতিধাৰী কৰজোৰে কৰো স্তুতি হে প্ৰভু ৰঘুপতি দয়া কৰা হে দয়াময় বেদাতি পুৰাণে কয় জ্ঞানাতীত গুণময় অন্তহীন গুণ কৃপাময় আমি অতি তুচ্ছ নৰ তুমি দেৱ উচ্চ স্তৰৰ যিনি আছা বিশ্ব চৰাচৰ কৰুণা সাগৰ ৰাম সৰ্বগুণ নিধিশ্যাম স্তুতি স্মৃতি জ্ঞান আকৰ পূৰ্ণব্ৰহ্ম নাৰায়ণ তুমি নিত্য নিৰঞ্জন সকলোৰে পূজ্য ত্ৰিভুৱনে তজুচি চৰণে বহু বাৰে বাৰে প্ৰণামো কিবা কৰাই দিনজনে প্ৰতি লোম কোবে তুজো ব্ৰহ্মাণ্ড জিলিকে বহু চাৰি বেদে এই কথা কয় অজ্ঞান অবুজনে এই কথা নাজানিলে ধীৰমতি স্থিৰ হৈ ৰয় অল্পমাত্ৰ মোৰ অজ্ঞান নাজানো গুণগান তজু নাম মৃত্য সমান ব্ৰহ্মাদি দেৱগণ মুনিমুন ঋষিগণ সদা কৰে তোমাৰ এই ধ্যান পঞ্চমুখে পঞ্চানন কৰে তজু গুণগান আনন্দত মত্ত হৈ নাচে যি লীলা কৰা তুমি একোকে নাজানো আমি অৱতাৰ পৃথিৱীৰ মাজে শুনা খবে সাধু জন প্ৰফুল্লিত কৰি মনত ৰাম নাম লোৱা বাৰে বাৰে এই স্তৱ পাঠ কৰি হৰিবলে লোৱা গতি মুক্তি পোৱা এই ভৱসাগৰে ওম শ্ৰী ৰামচন্দ্ৰ নম শ্ৰী ৰামচন্দ্ৰ নম শ্ৰী ৰামচন্দ্ৰায় নমঃ জয় শ্ৰীৰাম জয় হনুমান জয় শ্ৰীৰাম জয় হনুমান জয় শ্ৰীৰাম জয় হনুমান।